আছিলে আৰু আমি শ্ৰোতাৰ হকক তেখেতৰ কিতাপ যিখিনি কিতাপ লিখিছে এই সম্বন্ধে মানে আপোনালোকে জানিব মানে ক'বলৈ বিচাৰিছো ব্যৱহাৰ কৰিব পৰা কিতাপ এখন আছিলে নেচনেল বুক ট্ৰাষ্ট অফ ইণ্ডিয়াই পাব্লিছ কৰা আউটপুট ইনপুট থিয়ৰি ইন ইকনমিক্স এখন ইন্ট্ৰডাকশ্যন টু ইনপুট আউটপুট টেকনিক্স খগেশ্বৰ বেজ পাব্লিছ গোয়েল পাব্লিছিং হাউচ মিৰাট মিৰাটৰ পৰা পাব্লিছ কৰিছে এখন আৰু এখন কিতাপ কোৱান্টিটেটিভ টেকনিক ইন ইকনমিক্স এই কিতাপখনৰ বিষয়ে অলপ ক'ব নেকি এইখন কৰিছিলে কল্যাণী পাব্লিছাৰ্ছে এইখনৰ টাইপ ৰাইটিংটো কৰোঁতে যথেষ্ট কষ্ট হৈছিলে তেখেতৰ প্ৰথমাগৰাকী বহুত তেখেতে টাইপিং কৰিছে সম্পূৰ্ণ কিতাপখনৰ পাণ্ডুলিপি তেখেতে কৰিছে আৰু এই কিতাপখনৰ যিমানবিলাক অৰ্থনৈতিক সম্পৰ্কীয় মানে সমীকৰণ আছে সেই সকলোবোৰ সমীকৰণে তেখেতৰ নিজৰ সৃষ্টি হয় এই কিতাপখনৰ মূল কথাটো মই বেলেগ আমাৰ প্ৰফেচাৰৰ পৰাও গম পাইছোঁ বেলেগ তেখেতৰ জুনিয়ৰ প্ৰফেচাৰৰ পৰা যে ইয়াতে যিখিনি মানে থিয়ৰিবিলাক আছে এই থিয়ৰি ইকনমিক্সৰ থিয়ৰিবিলাক তেখেতে নিজে মানে নিজে সৃষ্টি কৰিছিল নিজে থিয়ৰিবিলাক বনাইছিল আৰু এই থিয়ৰিবিলাক মানে এই কিতাপখন বৰ্তমান কলেজ লেভেলত ইউনিভাৰ্চিটি লেভেলত সেইখনটো মানে সৰ্বসাধাৰণে পঢ়িব পাৰে আৰু তেখেতে কেইখনমান নাটক উলিয়াইছিল সৰু সৰু কেইখনমান নাটক তেখেতে কোৱা হৈছিলে তেতিয়া তেখেতে একো একো ৰাতিতে লিখিছে একো একোখন আছিলে ভক্ত ধ্ৰুৱ ভক্ত প্ৰহ্লাদ দাতা কৰ্ণ তাৰপিছতে আৰু আছিলে সাবিত্ৰী সত্যবান আৰু এয়া কি হৰিশ্চন্দ্ৰ ৰাজা হৰিশ্চন্দ্ৰ আৰু তেখেতৰ এখন আত্মজীৱনী লিখিছিলে নেকি লিখিছিলে অটোবায়োগ্ৰাফি এইবিলাকো মানে আধৰুৱা হৈ থাকিলে আকৌ ইংৰাজীতে তেখেতে উপন্যাস লিখিছিলে সৰহখিনি লিখিলে তাকৰখিনিয়ে থাকিল কিন্তু সেয়াও আধৰুৱা হৈ থাকিল ঠিক সেইদৰে বহুতে ক'লে অসমীয়াটো এখন লিখিছিল স্মৃতি গ্ৰন্থ মাজুলীৰ পৰা প্ৰকাশ কৰা এখন লেপেইণ্ট বুলি এখন কিতাপ তেখেতে লৈ পঢ়িছিলে আৰু মাজুলীৰ পৰা ওলোৱা সংস্কৃতি পল্লৱ বুলি এখন আলোচনী সেইখন ৰেগুলাৰ আছিলে আৰু সেইখনত এখেতৰ লিখনি ৰেগুলাৰ মানে প্ৰকাশ হৈছিলে তেতিয়া লিখনিসমূহ আপুনি পাব্লিছ কৰিব নে পাব্লিছাৰ বিচাৰিব নে কি কৰিব এই ভিডিঅ'টো চাই হয়তো কোনোবা পাব্লিছাৰ আহিবও পাৰে সেইটো এটা আৰু বেজছাৰৰ যিখিনি মানে মানে অৱদান এই যে সোতৰজন কিমান আছিলে ওঠৰজন নেকি সোতৰজন মানে পি এইচ ডি এম ফিল তেখেতৰ ছাত্ৰ ছাত্ৰী আছিল তেখেতৰ অধীনত মানে তেখেতে তেখেতসকলে ডিগ্ৰী লাভ কৰিছিল আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে তেখেতৰ যিটো অৱদান এই অৱদানটোলৈ চাই চৰকাৰে তেখেতক মৰণোত্তৰভাৱে কিবা এটা স্বীকৃতি প্ৰদান কৰিব লাগে হয় জানো বাৰু আৰু অকল এয়াই নহয় মেঘালয় অসমৰ কাৰণে তেখেতে ৰোড ট্ৰেন্সপৰ্ট ৱাটাৰ ট্ৰেন্সপৰ্ট অসমৰ ৱাটাৰ ট্ৰেন্সপৰ্ট এইবোৰৰ ওপৰতো তেখেতে ৰিপৰ্ট লিখিছিলে আৰ্টিকল লিখিছিলে মাজুলীৰ ওপৰতো লিখিছেই
হয় তেখেতক অসম গৌৰৱ বঁটাও মানে মৰণোত্তৰভাৱে দিব পাৰে হয়নে বাৰু আজিকালি যে চৰকাৰে আৰম্ভ কৰিছে কথাবোৰ ভাবিলে সঁচাকে বেয়া লাগে কিয়নো তেখেত ইমান সাধাৰণ অৱস্থাৰ পৰা গৈ তেখেতৰ নিজৰ বুদ্ধিমত্তাক কেতিয়াও নেহেৰুৱালে আৰু সেইখিনিকে তেখেতে আৰু বিশাল কৰি বিলাতৰ পৰা উভতি আহিলে হয়নে হোৱা তেখেতৰ ওপৰৰ সেই শিক্ষকসকলে কৈছিলে যে তুমি কেলেই ভাৰতলৈ গুচি যোৱা ইয়াতে তুমি কামৰ স্কোপ বহুত ভালকে পাবা তেখেতৰ এখন স্কুলো আছিল আৰু তেখেতে হেঙেৰাবাৰী জুনিয়ৰ কলেজতো তেখেতৰ অৱদান আছে আৰু তেখেতে হয় শিক্ষাৰ ক্ষেত্ৰত তেখেতৰ মনো বিশাল আৰু যিমান পাৰে সেই সমস্যালৈকে কৰিছিলেও কিন্তু অকল বেয়া লাগে যে অসম চৰকাৰ হওক বা অসমীয়াৰ ভিতৰত হওক তেখেতক এনেদৰে পাহৰি যোৱাটো মানে বহুত দুখৰ কথা লক্ষীমপুৰৰ গোহাঁই কৰ্পি বুঢ়া গোহাঁই তেওঁ খবৰো কৰে অৱশ্যে দল সংগঠন এনেকুৱা যে তেখেতৰ মৃত্যুৰ সময়ত বা তেনেকুৱা শ্ৰদ্ধাঞ্জলি জনোৱা কিবা কিবা হেৰি কৰা তেনেকুৱা আনুষ্ঠানিকভাৱে তেনেকুৱা কৰা নাছিল পাৰ্চনেলি মানে এনেকুৱা এজন ব্যক্তিৰ ক্ষেত্ৰত মানে হ'ব লাগিছিল কাৰণ তেখেত নিজে আছিল মানুহজন কেনেকুৱা প্ৰচাৰ বিমুখী নিজে যে প্ৰচাৰ বিমুখী সেইকাৰণে মানে এইটো কথালৈ তেখেতৰ হেৰিয়ে নাছিলে কিন্তু আমাৰতো দায়িত্ব আছে দায়িত্ব কৰ্তব্য আমাৰ এটা সু মনৰ চিন হলে যেন তেখেতৰ যিখিনি মানে কিতাপ এতিয়াও পাব্লিছ কৰিবলৈ বাকী আছে সেইখিনি যদি পাব্লিছ হয় আৰু তেখেতৰ আৰু মৰণোত্তৰভাৱেও প্ৰচাৰ লাভ কৰিব গতিকে শ্ৰোতা দৰ্শকক মই ইমানেই জনালো ডক্টৰ খগেশ্বৰ বেজ দেৱৰ বিষয়ে আৰু মই ভাবিছো কি অসম চৰকাৰে এতিয়াও মৰণোত্তৰভাৱে হলেও তেখেতক যদি কিবা এটা মানে সন্মান আগবঢ়ায় হয়নে বাৰু তেতিয়াহলে নিশ্চয় তেখেতৰ পৰিয়ালে আৰু সকলোৱে যাতে ভিডিঅটো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব থেংক ইউ ধন্যবাদ